Ginger Hotel Kortipakola Prohahonor Janoni Jari, Huchet Solibo, Hilhaku Toka, Ginger Hotelot, Sorkare Otikrohan Kuribo Ginger, Haru, Hotel or Namot, Abundant of Homi, Hilhaku Bilot, Utorataka Protestant and Solibo Uchet of his son, Eha Unahi Bika, Utor less of Homi, Prohahon Solabo Uchet of his son, Sorkare Otikrohan Kuribo, Uchet of Homi, TV Center Abakriho Logote, Jibo Jontor Siki Chaloeto, Solibo Uchet of his son. সেটো হিলখাকো বিলত উচ্চেত অভিযান চলোৱা হৈছে প্ৰায় 400 পৰিয়ালৰ উচ্চেত অভিযান চলাইছে ইতিমধ্যে কিন্তু তাৰ পাছতে সেই স্থানত যেটো জিঞ্জৰ হোটেল আছিল জিঞ্জৰ হোটেলত উচ্চেত অভিযান চলোৱা হ'বনে নাই তাকে লৈ প্ৰশ্ন উত্থাপন হৈছে সমান্তৰালকৈ হিলখাকোতে খাখত বদৰদিন আজমলৰ এটা বৃহত অংশ ভূমি আছে আৰু এই আজমলৰ ভূমিত উচ্চেত অভিযান চলোৱা হ'বনে নাই এনে ধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিল আৰু জিঞ্জৰ হোটেল লৈ কৰ্তৃপক্ষ লৈ জিঞ্জৰ হোটেলৰ কৰ্তৃপক্ষ লৈ প্ৰশাসনে কি জাননী জাৰি কৰিছে যে উচ্চেত চলিব হিলহাকত থকা জিঞ্জৰ হোটেলটো এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক বিৰুদ্ধপল হেনছৰ হৈতে বিৰুদ্ধপল আপোনাৰ সৈতে কৈছো আসলতে এটা ডাঙৰ প্ৰশ্ন আছিল যে হিলহাকত উচ্চেত অভিযান চলোৱা হৈছে কিন্তু হিলহাকত থকা জিঞ্জৰ হোটেলত বা আজমলৰ ভূমিত উচ্চেত অভিযান চলাবনে নাই প্ৰশাসনৰ লোকে কিন্তু প্ৰশাসনে ইতিমধ্যে সেই জাননী জাৰি কৰিছে বেদখল মুক্ত করিবর ভাবে প্রশাসন তথা সরকারে বা জিএমডি কর্তৃপক্ষ যে ধরনের পদক্ষেপ হাতত লৈছে ইতিমধ্যে সকলে দেখিছে হিলহাকুবিল যে সকল লোকে দখল করে আছিল বহু বছর ধরে সেই লোকসকলক ঘর বাড়ি ভাঙি দিয়া হয়েছে অট্টালিকা ভাঙি দিয়া হয়েছে আর তার মাজতে আসলে দেখা পাওয়া গেছিল যে উচ্ছেদ চলি থাকা দিন কেটাতে এটা প্রশ্ন উত্থাপিত হয়েছিল হেয়া তাত যে সকল লোকর ঘর উচ্ছেদ চলিছিল সেই সকল লোকেই হোক বা বিরোধী হোক বা বিভিন্ন ধরনের লোক বা বহু লোকে প্রশ্ন উত্থাপিত করেছে যে হিলহাকু বিল দখল করে এখন বিশাল হোটেল নির্মাণ করা জিঞ্জাৰ কর্তৃপক্ষের বিরুদ্ধে সরকারে হোক বা প্রশাসনে হোক বা জিএমডি কর্তৃপক্ষই কেনে ধরনের ব্যবস্থা গ্রহণ করব এই প্রশ্নটি উত্থাপিত হয়েছিল আর এই প্রশ্ন উত্থাপিত হওয়ার পাছতে দেখা পাওয়া গৈছিল যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হোক বা প্রশাসনে হোক বা জিএমডি কর্তৃপক্ষ হোক তেওঁলোকে কৈছিল যে জিঞ্জাৰ হোটেলটো উচ্চেত চলিব হিলহাকু বিল যদি তেওঁলোকে দখল কৰি আছে আৰু অবশেষত আজি যিহেতু আমাৰ হাতত এটা খবৰ আহিছে জিএমডি কর্তৃপক্ষৰ ফালৰ পৰা যে তাত আচলতে জিঞ্জাৰ হোটেলৰ যিটো জিঞ্জাৰ হোটেল যত নিৰ্মাণ কৰি থকা হৈছে যি স্থানত সেয়া হিলহাকু বিল দখল কৰি নিৰ্মাণ কৰি থকা বুলি তেওঁলোকে আচলতে যি চাৰ্ভে চলাইছিল সেয়া চাৰ্ভে তেওঁলোকৰ পোহৰলৈ আহিছে আৰু তাৰ পাছতেই আমি খবৰ পৰা অনুসৰি জিলা প্ৰশাসনৰ ফালৰ পৰা জিঞ্জাৰ হোটেল কৰ্তৃপক্ষক এখন নোটিচ জাৰি কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে আৰু খুব অতি সোনকালে সেই জিঞ্জাৰ হোটেলতো প্ৰশাসনৰ বুলডুজাৰ পৰিব আৰক্ষীৰ গৈ তাত প্ৰশাসনৰ লোক গৈ তাত উচ্চেত চলাব বুলি ইতিমধ্যে আমি গম পাইছোঁ কিন্তু যিহেতু জিলা উপায়ুক্তগৰাকী এইকেইটা দিনত গুৱাহাটীত নাই বিশেষ কাৰণত তেওঁ বাহিৰলৈ গৈছে আৰু সেই হেতুকে জিলা উপায়ুক্তগৰাকী আহি পোৱাৰ লগে লগে তাত প্ৰশাসনৰ লোকে উচ্চেত চলাব বুলি আমি গম পাইছোঁ জিএমডি কৰ্তৃপক্ষৰ ফালৰ পৰা এই কথা তেওঁলোকে কিছু সময় আগতে আমাক জনাইছে আৰু প্ৰশ্ন উত্থাপিত হৈ আছিল যে জিঞ্জাৰ হোটেল কৰ্তৃপক্ষৰ লগতে আৰু বহু অঞ্চলত আচলতে প্ৰশাসনে উচ্চেত চলোৱা নাছিল সেইসমূহ প্ৰশ্ন উত্থাপিত হৈছিল যিসমূহৰ ঘৰ ভাঙি দিয়া হৈছিল তেওঁলোকে চিঞৰি চিঞৰি কৈছিল যে সেইসকল লোকক যিসকলৰ বিশাল বিশাল অট্টালিকা আছে জিঞ্জাৰ হোটেলৰ লগতে সেইসকল লোকক কিয় প্ৰশাসনে দেখি নাপায় কিয় চৰকাৰে দেখি নাপায় কিয় জিএমডি কৰ্তৃপক্ষৰ তাত অভিযান নচলায় বা উচ্চেত নচলায় এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছিল আৰু এতিয়া শেহতীয়াকৈ যিখন নটিচ ইতিমধ্যে জিঞ্জাৰ হোটেল কৰ্তৃপক্ষক দিছে এই নটিচৰ লগতে আৰু বহু অংশ হিলহাকু বিলৰ বহু অংশ দখল কৰি থকা লোকৰ নামো তাত চাঙুৰ খাইছে বুলি ইতিমধ্যে আমি গম পাইছোঁ আৰু খুব সোনকালে আচলতে তাত পুনৰ প্ৰশাসনৰ ফালৰ পৰা জিএমডি কৰ্তৃপক্ষৰ ফালৰ পৰা তাত গৈ তেওঁলোকে উচ্চেত অভিযান চলাব আৰু জিঞ্জাৰ হোটেলতো উচ্চেত চলাব আৰু জিএমডি কৰ্তৃপক্ষৰ কৰি হয় বিৰূপলে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ